Hello, বন্ধু সকলে আন্ধাৰে মুধাৰে আজি ভিডিওটো আৰম্ভ কৰিছো দেই আসলতে মই আহা দেৰি হল আজি প্ৰায় 6:30-7:00 বজাতে ঘৰ সোমালো মানে আহিব সময়ত বাটতে পালো এই মাছ কিটা মানে ৰৌ মাছ আছিল আৰু কুহি মাছ আছিল ইফালে ভাঙন মাছৰ পোৱালিও 3-4টা মান আছিল লগতে বিগেট মাছ মানে কথাটো হল 1 কেজিতকৈ অলপ বেছি আছিল গতিকে মই কলো টকা দুখলো হাত দিয়া যদি যা বেপারীজনও কোনো প্রশ্ন নকরাকৈ দি দিলে যে আজি 1 কেজিতকৈ বেছি মাছ দিলো আপুনি 2 টকামান বেছি দিব লাগিছিল এনেকে কৈছিল কিন্তু মই না বুলি কোৱাৰ পাছত তেওঁ জোৰ নকৰিলে আৰু লাহেকৈ মোৰ গাড়ীখনত ভৰাই দিলে মাছ কেজি মানে যি নহওক লৈ আহিলো আৰু নিজেই বচা কটা আৰম্ভ কৰিলোঁ লগতে আমাৰ ভতিজাটো আছে উৎপাত কৰি আছে আকৌ দেই বাৰু যি নহওক ইফালে মানুহজনীয়ে ভিতৰত জাতিলাও কাটি আছে মানে কথাটো হৈছে মই মাছ বুলি কোৱা বস্তুটোৱে বিৰাট ভাল পাওঁ মাছ বুলি ক'লে পাগল আৰু মই একেবাৰে পাগল মাছৰ পাগল কিন্তু দেই আৰু ইফালে মানুহজনীক আহিয়ে ক'লোঁ বাৰীৰে জাতিলাও অকণ লৈ আন লগতে জাতিলাও বিলাহী মাছ দি পেলাই এসাঁজ বনাই দিয়া এনেকৈ বুলি ক'লোঁ তেওঁ আনি পেলাই জাতিলাও মাছ দি ভাত সাঁজ বনালে বাৰু যি নহওক ইয়াৰ ভাত আমাৰ ৰেডি হৈ গ'ল আৰু এইফালে দেখিছে তাজা তাজা একদম ভাত ৰেডি লগত ভাঙোন মাছ ভাজি দিছে লগতে আছে ঢেকীয়া ভাজি অকণ আৰু এইফালে মাছ জাতিলাও দি পেলাই যিকণ আঞ্জা বনাইছে সেইকণ আছে আৰু লগত আচৰিত এটা বস্তু আছে নহয় সেইটো হৈছে প্ৰত্যেকজন অসমীয়াই ভাল পোৱা বস্তু মাটি দালি অকণ আছে খাৰ দি বনোৱা মাটি দালি অকণ আচলতে ঘৰত আমাৰ মানুহজনীয়ে বনোৱা নাছিলে সেয়া বনাইছিল ওচৰৰ এগৰাকীয়ে সেইগৰাকীয়ে আজি আমালৈ বুলি মাটি দালি অকণ দিছে খুব ভাল পালোঁ মোৰ বিৰাট পচন্দৰ সেই মাটি দালি চব্জি আঞ্জাখন দেই আজিকালিতো তাৰকা বুলিও কয় ন মাটি দালি তাৰকা বুলিও কয় কিন্তু আমাৰ অসমীয়া বস্তুটো বেলেগ অকণ অসমীয়া মাটি দালি খাৰ দিয়া মাটি দালি বুলি ক'লে পাগল হৈ যায় গতিকে মইতো বিৰাট পাগল ঔটেঙা মাটি দালিত পাগল আৰু খাৰ দিয়া মাটি দালিত পাগল গতিকে যিয়ে নহওক এনেকৈ কিন্তু সেই বস্তুবিলাক আহিলে মোক সেই অতীতলৈ মনত পৰে এয়া দেখিছে মাটি দালি সেই অতীতলৈ মনত পৰে সেই অতীতৰ গাঁওখনলৈ মনত পৰে কেনেকৈ জানে যেতিয়া ভাতকেইটা হৈছিল বোলে চব্জিকণ হোৱা নাছিলে সেই সময়ত ওচৰৰ বা কাষৰ মানুহঘৰলৈ গৈ তেওঁলোকৰ চৰুত যি আছিল তাকে লৈ পেলাই খাই ক'ৰবালৈ ওলাই যোৱা সেই দিনটো মনত পৰেনে বাৰু আপুনি খাই পাইছেনে বাৰু তেওঁৰ ঘৰৰ চব্জি আৰু মোৰ ঘৰৰ ভাত এনেধৰণৰ হয়নে বা তেওঁৰ ঘৰৰ ভাতকেইটা লৈ আহি মোৰ ঘৰৰ সেই কেৰাহীখনৰ পৰা যি চব্জি আছে আঞ্জা আছে তাকে লৈ পেলাই খাই গুচি যোৱা সেই দিনবিলাক মনত পৰেনে বাৰু সেই দিনবিলাকত আচলতে একতা আছিলে মৰম আছিলে একতা এনাজৰিয়ে বান্ধ খাই আছিল ওচৰ চুবুৰীয়া সেইটোৱে প্ৰমাণ কৰিছিলে যে ওচৰৰ চুবুৰীয়াজনৰ ঘৰত ভাত হৈছে কিন্তু আন ঘৰত তৰকাৰী হৈছে গতিকে তেওঁৰ ঘৰৰ পৰা আনি এসাঁজ খাই দিয়াটো ডাঙৰ কথা নহয় গতিকে খাই বৈ যাবহে লাগে নেনে বাৰু তেনেধৰণৰ মনোভাৱ এটা আছিলে আগৰ সেই মানুহখিনিৰ মাজত কিন্তু এতিয়া সেই বস্তুটো একেবাৰে নাইকিয়া হৈ গৈছে ওচৰ চুবুৰীয়া বুলি কোৱাৰ লগে লগে নিজৰ পৰিয়ালৰ দৰে পৰিয়ালৰ সদস্যৰ দৰে পৰিয়ালৰ আপোন মানুহজনৰ দৰে সদায় থাকিবলৈ প্ৰত্যেকজন ব্যক্তিয়ে চেষ্টা কৰাটো দৰকাৰ নহয়নে বাৰু গতিকে মই খুব ভাল পাওঁ এই নীতিবিলাকৰ মাজেৰে চলিবলৈ গতিকে ময়ো কেতিয়াবা কিবা আনিলে কাৰোবাক দি বা তেওঁলোকৰ লগত বহি এসাঁজ খাই বা অকণমান খাই তেওঁলোকৰ লগত অলপ চলপ কথা পাতি যিটো তৃপ্তি পাওঁ সেই তৃপ্তিটো সদায় মোৰ মনটো আনন্দিত কৰি উঠে আৰু বহুত উৎসাহিক কৰি উঠে মানে কিয় জানোচা পাৰোঁ আৰু অলপ বেছি কৰিবলৈ তেনেকুৱা এটা মনোভাৱ থাকে খাইটো কোনেও ঢুকুৱাব নোৱাৰে নহয়নে বাৰু গতিকে সদায় ভগাই খাব লাগে আৰু তৃপ্তিৰে খাব লাগে কেনেকুৱা লাগিলে নহয়নে বাৰু এবাৰ জনাব আৰু এই গাঁওবিলাক যে অতীতৰ গাঁওবিলাকৰ কথাবিলাক মনত পেলাই এবাৰ চাবচোন মই কোৱা কথাখিনিৰ লগত মিলে নে নিমিলে আপোনাৰ হৈছিল নে বাৰু আপুনি তেনেকৈ খাই পাইছিল নে বাৰু সেই কথাটো জনাব কমেণ্ট এটা কৰি দেই ধন্যবাদ আজিলৈ ৰাখিলোঁ বাই বাই টাটা